Namaskar, মই ডিম্পি সমূহ অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ আন্তৰিক অভিনন্দন জনাইছো ৰঙালীয়ে ৰঙীন কৰক আপোনালোকৰ সকলোৰে জীৱন আৰম্ভ কৰিবলৈ লৈছো প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইল বহাগত জেতুকাৰ ব্যৱহাৰ ইতিহাসে ঢুকি নোপোৱা দিনৰ পৰা চলি আহিছে বিশেষকৈ গাভৰুৰ ছোৱালীসকলে হাত বুলাবলৈ জেতুকাৰ পাত ব্যৱহাৰ কৰে প্ৰকৃতিৰ পৰা লাভ কৰা জেতুকা পাত কেৱল যে সৌন্দৰ্যই বৃদ্ধি কৰে তেনে নহয় জেতুকাৰ পাতত আছে বহু ঔষধি গুণ আজি আমি লাইফষ্টাইলত আলোচনা কৰিম জেতুকাৰ পাতে কি কি বেমাৰৰ পৰা পৰিত্ৰাণ কৰাত সহায় কৰে নমস্কাৰ প্ৰাগ ডিজিটেলৰ বিশেষ অনুষ্ঠান লাইফষ্টাইললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো জেতুকা অসমীয়া লোকসংস্কৃতি আৰু পৰম্পৰাৰ এক উল্লেখযোগ্য অংগ অসমীয়া জীয়ৰী বোৱাৰীসকলে গৰু বিহুৰ দিনাখন অৰ্থাৎ আজিৰ দিনটোত হাতত জেতুকা লয় বহাগ বিহুত জেতুকাৰ ৰঙৰে গাভৰু ছোৱালে ৰং সানে জেতুকাৰ ৰং গাঢ় কৰিবলৈ জেতুকা পাতৰ লগতে পকা পাণ থেকেৰা টেঙা মধুৰীয়া মৰ্ক কেঁচা হালধি ডালিমৰ কোহ আদি কেইবাবিধ ঔষধি পতাত মিহিকৈ বটি হাতৰ তলুৱাত বহলাই দি ওপৰত এৰাগছৰ পাত এখিলা দি মুঠি মাৰি বান্ধি ৰাখিবলৈ বৰণ ধৰে কোৱা হয় যে ৰাঙলী বা কলিয়াইৰ গাত হাতখন সানিলে জেতুকাৰ ৰং ভাল হয় জেতুকা পাতৰ কেইবাবিধ ঔষধি গুণ আছে বুলি কোৱা হয় উদাহৰণস্বৰূপে উচ্চ ৰক্তচাপ ছাল আৰু চুলিৰ বিভিন্ন বিকাৰৰ বাবেও দৰৱ হিচাপে ব্যৱহাৰ কৰা হয় প্ৰায়ভাগ লোকৰে নখৰ ৰোগ আছে বিশেষকৈ বেছি সময় পানীত কাম কৰা কৃষক অনবৰতে বাচন বৰ্তন আদি ধোৱা মহিলাসকলেও যত্ন নোলোৱাৰ ফলত নখৰ ৰোগ হয় নখৰ ৰোগ প্ৰতিৰোধ কৰিবলৈ জেতুকা ব্যৱহাৰ কৰিব পাৰি হাত ভৰিৰ নখত জেতুকা লগালে বহুতো ৰোগৰ পৰা হাত সাৰিব পাৰি পিত্ত বিকৃতিৰ ফলতো কেতিয়াবা হাত ভৰি আদিত জ্বলা পোৰাৰ দৰে অনুভৱ হ'ব পাৰে যদিহে এনেকুৱা হৈছে তেতিয়াহ'লে হাত ভৰিত জেতুকাৰ পাতৰ ৰস সানিলেও সুফল পোৱা যাব চুলি সৰা সমস্যাত প্ৰায়ভাগ লোকে আক্ৰান্ত হয় কিছুমানৰ চুলি এনেকৈ সৰে যে তপমোৰা হয় যদিহে বেছিকৈ চুলি সৰিছে তেতিয়াহ'লে জেতুকাৰ ৰস চুলিত সানিব পাৰে এনে কৰিলে নিশ্চয় সুফল পাব হাত ভৰি পানী খোৱা সমস্যাৰ পৰা হাত সাৰিবলৈ জেতুকা ব্যৱহাৰ কৰিব পাৰি যিসকল লোকে খেতিপথাৰত বেছি সময় পানীৰ মাজত থাকি কাম কৰে তেওঁলোকৰ বাবে জেতুকা বৰ উপকাৰী পাকঘৰ আদিত অনবৰতে পানী স্পৰ্শ কৰি থাকিবলগীয়া হয় সেইসকল লোকৰ বাবেও জেতুকা খুবেই উপকাৰী এনেহলে জেতুকাৰ ৰস উলিয়াই লৈ ভালদৰে পানীয়ে খোৱা ঠাইত লগালে সুফল পোৱা যায় যদিহে খহু হৈছে তেতিয়াহ'লে আক্ৰান্ত স্থানত জেতুকাৰ ৰস লগাওক নিশ্চয় সুফল পাব আজিকালি বজাৰত বিভিন্ন ধৰণৰ জেতুকা বা মেহেন্দি ওলাইছে সকলোৱে দাবী কৰে যে নিজৰ নিজৰ উৎপাদিত মেহেন্দিয়ে ভাল কিন্তু জেতুকাৰ সমান এটা মেহেন্দিও হ'ব নোৱাৰে বিভিন্ন ধৰণৰ চৰ্ম ৰোগ প্ৰতিৰোধতো জেতুকা উপকাৰী অৱশ্যে যিকোনো চৰ্ম ৰোগৰ বাবে নহয় বসন্ত ৰোগৰ পিছত ছালখনত যি ধৰণৰ সমস্যাৰ সৃষ্টি হয় তেতিয়া জেতুকা নলগাব কাৰণ বসন্ত ৰোগৰ বাবে সৃষ্টি হোৱা চৰ্ম ৰোগ বা দাগ আদি আন ৰোগতকৈ পৃথক এই ক্ষেত্ৰত সৌন্দৰ্য বিশেষজ্ঞৰ পৰা পৰামৰ্শ লোৱাটো বাঞ্ছনীয় সেয়েহে আপোনাৰ যদি এইসমূহ ৰোগ আছে জেতুকাৰ পাত ব্যৱহাৰ কৰক ধন্যবাদ সবিশেষ জানিবৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল